মই তেতিয়া সাতটা দহ মানত মোক ইহঁতৰ সুৰ ডেকা গণেশ গণেশ চাহে মোক খবৰ দিলে ফোনেৰে যে মামা ক'ত আছে। মই বোলো মই স্কুলতে আছোঁ, এনেকৈ থব আহিছোঁ। বোলো সোনকালে আছে বৰ নাওখন নাটক ওলাই নহয়। বোলে কি হ'ল? বোলে আমাৰ এই লোকো দাদাক এই হেৰি কি কয় জুগুই মাৰি পেলাইছে, হয় নেকি? সঁচা নে এইটো? নহয় সঁচাই, একদম আমি বিচাৰি বিচাৰি পালোঁ, ডেড বডিটো এই খালত পেলাই থৈছে বুলি কৈছে আৰু। তেতিয়া গম পাওঁ, সেই সময়ত গম পাওঁ। তাৰপিছত আহি পেলাই মই তাৰ লগে লগে গণেশক কওঁ যে এক কাম কৰ, এই থানালৈকে যা। থানাত যাই এজাহাৰ এখন দিয়াৰ লগে লগে পুলিচে তহঁতক লৈ আহিব, কাৰণ বাহিৰা মানুহ গ'লে তাতে পুলিচে একচেপ্ট নকৰে, নিজৰ ঘৰৰ পৰিয়াল যাব লাগে। সেইকাৰণে সেনেকৈ পঠাই দিছোঁ আৰু। এতিয়া ডেড বডি ক'ত আছে আৰু হত্যাকাৰী ক'ত আছে? হত্যাকাৰী বৰ্তমান বান্ধ হৈছে ৰাইজে ধৰি পেলাই, এই গেটৰ মুখতে নঙলা মুখত আছে, আৰু ডেড বডিটো মানে খালত পৰি আছে এতিয়া। সিহঁতৰ বা ব্যক্তিগত কিবা পাৰিপাৰ্শ্বিক ঘৰুৱা কণ্ট্ৰল দুয়োটা, কিন্তু বাপেক পুতেক দুয়োটাই, বেলেগ পৰিয়াল নাথাকে। মাক নাই, মাক আগতে আজি দুবছৰ আগত ঢুকাইছে, এতিয়া খালী সিহঁতৰ বাপেক পুতেকহে থাকে একেলগে। ককায়েক ভায়েক অন্য অন্য চব বেলেগ বেলেগ আছে, বাহিৰত সিহঁতৰ বেলেগ বেলেগ ঘৰ কৰা আছে। সিখন ঘৰত মাত্ৰ তেওঁলোকে দুজনে বাপেক পুতেক, দুয়োটাই মদ খায়, আৰু দুয়োটাইতো খায়েতো আৰু। সেই খাই পেলাই সিহঁতে কি হ'ল এতিয়া গম নাপাওঁ। তাৰপিছত সিহঁতৰ খাই বৈ নিচা তাপতে কাজিয়া লাগি মাৰামাৰি হ'ল, মৰিল, সেইটোৱে আৰু। আগৰ পৰাই কাজিয়া হৈ আছে নেকি? আগৰ পৰা বিশেষকৈ সেনেকৈ আমাৰ কাজিয়া ভাৱটো আমি গম নাপাওঁ, কাৰণ আমি দেখোঁ বাহিৰত সিহঁতৰ হয়তো ৰাতি মদ খাই আঠটা নটা আহি পেলাই কাজিয়া লাগে, সেইটোত আমি গম নাপাওঁ, সেইটো আমি গম নাপাওঁ। সেই ঠাইখিনিৰ নাম কি? এই এনে টুকুন কাটা, এনে ব্ৰেকেট বালিপাৰা, কিবা সদায় দেউতাই মাৰধৰ কৰোঁতে মোক কিবা কামৰ পৰা আহোঁ, তাৰপিছত দেউতাই কয় তোৰ বোলে কাম নাই, ধন নাই তোৰ, সদায় কয় প্ৰতিদিনে কয়। তাৰপিছত হ'ল প্লাছ গৃহিণীৰ এজন আনমান নৰা, এই বাপ অন্যান্য কথা বহুত কথা, আৰু প্লাছ হ'ল সদায় মাৰধৰ কৰে মোক। কি কাম কৰা? এই আপোনাৰ ইফচেট লেবাৰ কৰোঁ আৰু। ইফচেট লেবাৰ? কি নাম আপোনাৰ? নিৰঞ্জন ৰাভা। দেউতাৰ নাম কি আছে? লংকেশ্বৰ ৰাভা। কেতিয়া মাৰিছে? কি মাৰিলি? নাই কিবা লাঠি দি মাৰিছোঁ, লাঠি দি মানে মৰি থাকিল। কেতিয়া মাৰিছোঁ? এতিয়া বেয়া লাগিছে নাই নিজৰ দেউতাক কিয় মাৰিলে? নাই লাগবতো আৰু, তেতিয়া কিয় খং মই ময়ো খং, সেইটো কাৰণে মদ খাই মাৰিলে। সদায় খং মই, সদায় খায় তেওঁ। কি হয় আপোনাৰ? ফাদাৰ। ফাদাৰ? আপুনি ফাদাৰক কিয় মাৰিলে? কিয় মাৰিলে মানে ইতিমধ্যে ক'লেই নহয় নহয়, সদায় মাৰধৰ কৰে, মাৰধৰ কৰে, সেইকাৰণে তুমি মাৰিলা আজি? এই বা ধৈৰ্য নহ'ল দাদা, মানে বেয়া লাগিছিল না নিজৰ দেউতাক মানি বেয়া লাগিছিল না? এতিয়া লাগিব লাগিবই, তেতিয়া তেওঁৰ খঙত মই ময়ে খঙত আছিলোঁ। আৰু ঘৰত কোন কোন আছে? নাই দুজনে আছিলোঁ। পৰিয়াল কেইটা তহঁতৰ? আছিলোঁ পাঁচজন, দুজনে বাই আৰু ভণ্টি, আৰু হ'ল মা, মা আছিল, মাজন দেউতাই মাৰি মাৰিছিল, দেউতাই মাক মাৰিছিল। মই চাপোজ ক'ব বিচাৰিছোঁ, এয়া আমাৰ খুৰাই ক'ব, দেউতাই নিচমুখ খুৰাই নিচমুখেদি কৈছে মোক, মায়েৰে দেউতাৰে মাতি পেলাইছে বুলি। আৰু সেইকাৰণে তুমি? ন ন ন ন ন ন সেইটো সেইটো কথাবোৰ পুই নাযাওঁ মই দাদা। তুমি আজি কিয় মাৰিলা দেউতা? সদায় মাৰধৰ কৰে খোজেও কৰিম নেকি দাদা, মই কিহেৰে মাৰিলা? টাঙানেদি। টাঙানেদি? কেইটা বজাত মাৰিছা? কেইটা বজাত মানে টাইমটো নাজানো বিশেষকৈ। ৰাতি ৰাতি কৰিছা? ৰাতি আৰু।